এসপ্তাহ উকলিবৰ হল। আজিলৈ ফাঁচী বজাৰ আৰক্ষীয়ে জব্দ কৰিব নোৱাৰিলে ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচনে অনিয়মেৰে পাতিবলৈ লোৱা উপহাৰ কুপনৰ টিকট। দ্য নিউজ প্লাছত ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হৈছিল ফাঁচী বজাৰৰ ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচনে অনৈতিকভাৱে মাছ খোৱা সাংস্কৃতিক প্ৰকল্পত অনুষ্ঠিত কৰিবলৈ লোৱা উপহাৰ কুপনৰ খেলৰ বাতৰি। অনৈতিকভাৱে অনুষ্ঠিত কৰিবলৈ লোৱা এই উপহাৰ কুপনৰ খেললৈ আমন্ত্ৰণ কৰা হৈছিল অসম বিধানসভাৰ অধ্যক্ষকো। অসম বিধানসভাৰ অধ্যক্ষৰ উপস্থিতি দেখুৱাই 100% টিকট বিক্ৰী কৰিবলৈ সক্ষম হৈছিল ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচন। একোটা টিকট 2000-5000 টকাত বিক্ৰী কৰিছিল ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচনে। সমগ্ৰ বিষয় সন্দৰ্ভত গোচৰ ৰুজু কৰা হৈছিল ফাঁচী বজাৰ আৰক্ষী থানাত। অৱশ্যে দ্য নিউজ প্লাছৰ ধাৰাবাহিক বাতৰিৰ প্ৰভাৱত খেল অনুষ্ঠিত নহ'ল মাছ খোৱা সাংস্কৃতিক প্ৰকল্পত। উপহাৰ কুপনৰ খেলৰ পৰিৱৰ্তে সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰিলে ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচনে। এই সকলোখিনি ঠিকেই আছিল। মাছ খোৱা সাংস্কৃতিক প্ৰকল্পত উপহাৰ কুপনৰ খেলৰ নামত জুৱা খেল নপতাৰ বাবে ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচন ধন্যবাদৰ পাত্ৰ। কিন্তু এইখিনিতে আন এক প্ৰসংগৰ উত্থাপন হয়। উপহাৰ কুপনৰ নামত বিক্ৰী হোৱা টিকটসমূহৰ কি হ'ল? ক্ৰেতাসকলক ঘূৰাই দিয়া হ'লনে টিকটসমূহৰ মূল্য? তেনেহ'লে উত্তৰ হ'ব নাই। ফাঁচী বজাৰৰ ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচনে ঘূৰাই দিয়া নাই বিক্ৰী কৰা টিকটসমূহৰ মূল্য। পৰিৱৰ্তে প্ৰশাসনৰ অজ্ঞাতে গোপনে খেল পতাৰ যোজা। খেল অনুষ্ঠিত কৰাৰ নামত কোটি কোটি টকা আত্মসাত কৰাৰ অভিসন্ধি সুব্ৰত ৰয় এণ্ড কোম্পানীৰ। প্ৰশাসনক নামানে সুব্ৰত ৰয় এণ্ড কোম্পানীয়ে। নিয়ম অনুসৰি এনে অনৈতিক উপহাৰ কুপনৰ খেল পতাৰ অপৰাধত ভাৰতীয় দণ্ডবিধি আইন অনুসৰি গ্ৰেপ্তাৰ কৰিব লাগে খেল আয়োজন কৰা সংস্থাটোৰ সভাপতি সম্পাদককে আদি কৰি সকলোকে। কিন্তু সুব্ৰত ৰয় এণ্ড কোম্পানীৰ ক্ষেত্ৰত ইমান নৰম কিয় ফাঁচী বজাৰ আৰক্ষী? ইয়াৰ ৰহস্য কি? পৰৱৰ্তী সময়ত ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচনৰ এই অনৈতিক উপহাৰ কুপনৰ খেলক লৈ দ্য নিউজ প্লাছৰ অনুসন্ধান অব্যাহত থাকিব। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ। এসপ্তাহ উকলিবৰ হল। আজিলৈ ফাঁচী বজাৰ আৰক্ষীয়ে জব্দ কৰিব নোৱাৰিলে ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচনে অনিয়মেৰে পাতিবলৈ লোৱা উপহাৰ কুপনৰ টিকট। দ্য নিউজ প্লাছত ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হৈছিল ফাঁচী বজাৰৰ ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচনে অনৈতিকভাৱে মাছ খোৱা সাংস্কৃতিক প্ৰকল্পত অনুষ্ঠিত কৰিবলৈ লোৱা উপহাৰ কুপনৰ খেলৰ বাতৰি। অনৈতিকভাৱে অনুষ্ঠিত কৰিবলৈ লোৱা এই উপহাৰ কুপনৰ খেললৈ আমন্ত্ৰণ কৰা হৈছিল অসম বিধানসভাৰ অধ্যক্ষকো। অসম বিধানসভাৰ অধ্যক্ষৰ উপস্থিতি দেখুৱাই 100% টিকট বিক্ৰী কৰিবলৈ সক্ষম হৈছিল ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচন। একোটা টিকট 2000-5000 টকাত বিক্ৰী কৰিছিল ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচনে। সমগ্ৰ বিষয় সন্দৰ্ভত গোচৰ ৰুজু কৰা হৈছিল ফাঁচী বজাৰ আৰক্ষী থানাত। অৱশ্যে দ্য নিউজ প্লাছৰ ধাৰাবাহিক বাতৰিৰ প্ৰভাৱত খেল অনুষ্ঠিত নহ'ল মাছ খোৱা সাংস্কৃতিক প্ৰকল্পত। উপহাৰ কুপনৰ খেলৰ পৰিৱৰ্তে সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰিলে ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচনে। এই সকলোখিনি ঠিকেই আছিল। মাছ খোৱা সাংস্কৃতিক প্ৰকল্পত উপহাৰ কুপনৰ খেলৰ নামত জুৱা খেল নপতাৰ বাবে ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচন ধন্যবাদৰ পাত্ৰ। কিন্তু এইখিনিতে আন এক প্ৰসংগৰ উত্থাপন হয়। উপহাৰ কুপনৰ নামত বিক্ৰী হোৱা টিকটসমূহৰ কি হ'ল? ক্ৰেতাসকলক ঘূৰাই দিয়া হ'লনে টিকটসমূহৰ মূল্য? তেনেহ'লে উত্তৰ হ'ব নাই। ফাঁচী বজাৰৰ ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচনে ঘূৰাই দিয়া নাই বিক্ৰী কৰা টিকটসমূহৰ মূল্য। পৰিৱৰ্তে প্ৰশাসনৰ অজ্ঞাতে গোপনে খেল পতাৰ যোজা। খেল অনুষ্ঠিত কৰাৰ নামত কোটি কোটি টকা আত্মসাত কৰাৰ অভিসন্ধি সুব্ৰত ৰয় এণ্ড কোম্পানীৰ। প্ৰশাসনক নামানে সুব্ৰত ৰয় এণ্ড কোম্পানীয়ে। নিয়ম অনুসৰি এনে অনৈতিক উপহাৰ কুপনৰ খেল পতাৰ অপৰাধত ভাৰতীয় দণ্ডবিধি আইন অনুসৰি গ্ৰেপ্তাৰ কৰিব লাগে খেল আয়োজন কৰা সংস্থাটোৰ সভাপতি সম্পাদককে আদি কৰি সকলোকে। কিন্তু সুব্ৰত ৰয় এণ্ড কোম্পানীৰ ক্ষেত্ৰত ইমান নৰম কিয় ফাঁচী বজাৰ আৰক্ষী? ইয়াৰ ৰহস্য কি? পৰৱৰ্তী সময়ত ৰেডিমেড গাৰ্মেণ্টছ ডিলাৰ এছ’চিয়েচনৰ এই অনৈতিক উপহাৰ কুপনৰ খেলক লৈ দ্য নিউজ প্লাছৰ অনুসন্ধান অব্যাহত থাকিব।
ব্যুরো রিপোর্ট, দ্য নিউজ প্লাস।